হদৌ অসম ছাত্ৰ সন্থাৰ সম্বৰ্ধনা অনুষ্ঠান হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা ছাত্ৰ সন্থাৰ 115 গৰাকী শিক্ষাৰ্থীক সম্বৰ্ধনা জনাই ছাত্ৰ সন্থাই মহানগৰী আই টি মাস্কোৱাত হদৌ অসম ছাত্ৰ সন্থাৰ সম্বৰ্ধনা অনুষ্ঠান হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিকত সফলতাৰে স্থান লাভ কৰা ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনাই হদৌ অসম ছাত্ৰ সন্থাই আছুৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ উপস্থিতিত বিশিষ্ট বিজ্ঞানী জয়ন্তী চুতীয়া আৰু অসম সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়াই কৃতি ছাত্ৰ ছাত্ৰীক প্ৰদান কৰে সম্বৰ্ধনা হদৌ অসম ছাত্ৰ সন্থাই প্ৰতি বছৰৰ দৰে এইবছৰো হাইস্কুল শিক্ষান্ত পৰীক্ষা উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষা হাই মাদ্ৰাজা আৰু সৰ্বভাৰতীয় প্ৰশাসনিক পৰীক্ষাত যিসকলৰ অসম সুসন্তানে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে সেইসকলক সম্বৰ্ধনা জনাইছোঁ আৰু সেই অনুসৰি 115 গৰাকী স্থানপ্ৰাপক ছাত্ৰ ছাত্ৰী আৰু দুগৰাকী অসামৰিক পৰীক্ষাত সৰ্বভাৰতীয় পৰীক্ষাত সুনাম কঢ়িয়াবলৈ সক্ষম হোৱা দুগৰাকী অসম সুসন্তানক আমি আজি ইয়াত সম্বৰ্ধনা জনাইছোঁ সফলতাৰে উত্তীৰ্ণ শিক্ষাৰ্থীসকলক প্ৰদান কৰা হয় ফুলাম গামোচা অভিনন্দন পত্ৰ আৰু 2000 টকাকৈ হাইস্কুল হাই মাদ্ৰাছা শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিকৰ কলা বাণিজ্য বিজ্ঞান শাখাত সফলতাৰে উত্তীৰ্ণ প্ৰতিগৰাকী শিক্ষাৰ্থীকেই সম্বৰ্ধনা জ্ঞাপন কৰে ছাত্ৰ সন্থাই বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰিছে ভাৰতবৰ্ষৰ এগৰাকী বিশিষ্ট বিজ্ঞানী ডক্টৰ জয়ন্তী চুতীয়া বাইদেউ আৰু অসম সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়া ছাৰে ছাত্ৰ ছাত্ৰীসকলৰ পৰা আমি আচলতে এই সম্বৰ্ধনা অনুষ্ঠানৰ জৰিয়তে আহি থাকিবলগীয়া দিনত যাতে তেখেতসকলে উঠি অহা প্ৰজন্মৰ কাৰণে ভৱিষ্যত প্ৰজন্মৰ কাৰণে যাতে প্ৰেৰণাৰ উৎস হয় তেখেতসকল যাতে প্ৰতীক হৈ ৰয় তাৰ কাৰণে আমি এই সম্বৰ্ধনা জনাইছোঁ আগন্তুক দিনত অধিক সাফল্য লাভ কৰাৰ বাবে উৎসাহিত কৰাৰ উদ্দেশ্যে প্ৰতি বছৰে ছাত্ৰ সন্থাই আয়োজন কৰি আহিছে এই সম্বৰ্ধনা অনুষ্ঠান নিউজ ডেস্ক ৰিপৰ্ট অসম লাইভ 24